No, it is not the same. AIDS is a disease and HIV is the virus that causes it. HIV is a virus? যিহৰ কাৰণে আপোনাৰ এইডছটো বিয়পে মানে এইডছ হয় নাই নাই এই দুটা বেলেগ বেলেগ হয় HIV আৰু এইডছটো যদিও মানে এটা পাৰ্টৰে বেমাৰ হয় কিন্তু সেই দুটা বেলেগ বেলেগ হয় একচুৱেলি HIVটো হৈ গ'ল এটা এজ এ ভাইৰাছ মানে মই জনাত বাকী এইডছটো হৈ গ'ল এটা ধৰক তাৰ পৰা যোনখিনি এজ এ সংক্ৰমণ হয় চ' সেইখিনি হৈ গ'ল এইডছ হয় এজ ফাৰ আই ন' বোথ আৰ চেক্সুৱেলি ট্ৰান্সমিটেড ডিজিজেছ ইনিচিয়েলিটো HIV বুলি কোৱা যায় বাট আফটাৰ এ চাৰ্টেন পিৰিয়ড অফ টাইম লাইক আফটাৰ 10 ইয়াৰ্ছ মান এইটো এইডছৰ এটা ফৰ্ম লৈ লয় HIVটো হ'ল ভাইৰাছটো আৰু এইডছটো হ'ল যিটো চিনড্ৰমটো ভাইৰাছটো কৰে যিটো চিনড্ৰমটো দেখা যায় ভাইৰাছটো HIV হয় আৰু এইডছটো লাষ্ট ষ্টেজ হয় এইটোৰ ডিটেক্ট কৰিব নাই তেনেকৈ ডিটেক্ট কৰিব পৰা নাযায় নোৱাৰিম পচিবল নহয় নো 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 আই ডোন্ট থিংক সো ব্লাড টেষ্ট কৰা হয় সাগে আই ডোন্ট থিংক সো আপোনাৰ HIV টেষ্ট থাকে HIV টেষ্টৰ কণ্ডাক্ট কৰিলে HIVটো ধৰা পৰে মানুহৰ নোৱাৰোঁ বিকজ এইটো খালী চিম্পটমেটিক হয় মানে মানে স্পেচিয়েলিষ্টে গম পাব আমি নোৱাৰোঁ এইটো বিষয়ে মোৰ ইমান নলেজ নাই চৰি আই ডোন্ট হেভ এনি আইডিয়া এবাউট দেট নো আইডিয়া এবাউট দেট 1 ইয়াৰ ইট নট ডিপেণ্ডছ ইয়াৰ পাৰ্চন লাইক ইউ উইল ডাই ইন দিছ টাইম অৰ আফটাৰ ফিউ ইয়াৰ্ছ সেইটো মেইনলি তোৰ ইমিউনিটিৰ ওপৰত ডিপেণ্ড কৰে কাৰোবাৰ যদি ভাল ইমিউনিটি হয় তেন অলপ বেছিদিন বাচি থাকিব পাৰে আৰু কাৰোবাৰ যদি আগৰ পৰা বেমাৰ থাকে কিবা আৰু ইমিউনিটি ৱিক হয় দেন তাৰ লাইফ এক্সপেক্টেঞ্চি বেছিদিন নাথাকে মোৰ লাইক চেক্সুৱেল ইণ্টাৰকোৰ্চৰ পৰাই মই জানিছোঁ মানে ইফ নট প্ৰটেকশ্যন ইজ নট ইউজড ক্লাছ 9ত পঢ়িছিলোঁ যে ইমান মানে ফিজিকেল কণ্টেক্টৰ পৰা হয় আৰু সেইকাৰণে মানে আমাৰ মানে প্ৰটেকশ্যন বগেৰা আছে সেই মানে পঢ়িছিলোঁ তে এই ইউজ কৰিব লাগে আৰু এই চিৰিঞ্জৰ পৰা হয় যে চেম চিৰিঞ্জ লগালে মানে বেলেগৰ সেইকাৰণে সেইবিলাকে শুনিছোঁ আমি আনপ্ৰটেক্টেড চেক্স ডাইৰেক্ট কণ্টেক্ট ৰেজাৰ ব্লেডছ ব্লাডৰ থ্ৰু বিয়পে স্পেচিয়েলি যিবিলাক ড্ৰাগছ যিবিলাক লয় সেইবিলাক চিৰিঞ্জটো বহুতে এটা চিৰিঞ্জৰে বহুত এনেকৈ চেম লয় তো সেইটো মানে ব্লাডৰ থ্ৰু এইটো স্প্ৰেড হোৱা বেছিকৈ দেখা যায় লাইক ৰিইউজ চিৰিঞ্জ ইউজ কৰিলে বা কেতিয়াবা এইটোতো সেক্সুৱেলি ট্ৰান্সফাৰেবল হ'ব পাৰে থ্ৰু ফিজিকেল ৰিলেশ্যন বুলি মই শুনিছোঁ এতিয়ালৈ চেম চিৰিঞ্জ ইউজ কৰিলে আৰু সেক্সুৱেলি ট্ৰেন্সমিটেড হ'ব পাৰে এজ ফাৰ মাই নলেজ আই গেছ এইটোতো ফাৰ্ষ্টলি তো ইটছ অভিয়াছলি সেক্সুৱেলি ট্ৰান্সমিটেড দেন ইফ কিছড অলছো দেন মাউথ টু মাউথ তেনেকুৱা আৰু এণ্ড লাইক ইফ দ্য ইফ আ লেডি ইজ প্ৰেগনেণ্ট দেন তেনেকৈও কেতিয়াবা হৈ যায় ৰেজাৰ ব্লেড হ'ল তেখেতৰ যোনগিলা আপোনাৰ মানে এইটো ট্ৰান্সমিটিং ডিজিজেছ হয় আৰু যৌনক্ৰিয়াৰ টাইমতো এইটো বহুত বেছিকৈ মানে স্প্ৰেড হয় সেইটো মেইন হয় যিটো ক'ব গ'লে তো সেইটো মানে বেছিকৈ স্প্ৰেড হয় সেইটো টাইমতে মই জনা মতেতো HIV আজিকালি বহুখিনি ট্ৰিটমেণ্ট আহিছে গতিকে সেনেকুৱা নহয় যে মানে মই ভাবোঁ যে উপযুক্ত এৱাৰনেছ আৰু মানে সঠিক সময়ত ট্ৰিটমেণ্টৰ দ্বাৰা এইটোক অতি সহজে কম পৰা যাব এইটো নকৰোঁ অভিয়াছলি এইটো কণ্টেজিয়াছ নহয় তেনেকুৱা HIV এইডছ গতিকে আমি এনেকুৱা একো ৰিয়েক্ট নকৰোঁ আমি অভিয়াছলি যিখিনি হেল্প লাগে তেওঁলোকক ফাইনেন্সিয়েল হওক বা যিয়ে হেল্প লাগে আমি কৰি দিম সেইখিনি মেণ্টেলি ছাপৰ্ট লাগে আমি গোটেইখিনি প্ৰভাইড কৰিম এজ এ বাহিৰা টাচৰ কাৰণে বা হেৰি কাৰণে কিবা এটা প্ৰব্লেম হ'ব পাৰে সেইটো নহয় এইটো একচুৱেলি এনেকৈ নহয় এইটো ব্লাডৰ থ্ৰু স্প্ৰেড হয় ন তো মানুহক কোনোবা এইটো মানুহে এটা ভুল ধাৰণা কি কাৰোবাক টাচ কৰিলে বা তাৰ ওচৰত গ'লে সেইটো স্প্ৰেড হয় বাট সেইটো তেনেকৈ নহয় একচুৱেলি তেনেকুৱা মেইনটেইন দূৰত্ব একো মেইনটেইন কৰিব নালাগে মই জনাত জাষ্ট তেখেতে ইউজ কৰা বস্তুগিলা আমি ইউজ নকৰিলে হয় COVID-19ৰ নিচিনা নহয় কিন্তু উপযুক্ত প্ৰিকশ্যন ফ'ল' কৰিব লাগে যেনেকৈ ধৰক ফিজিকেল ৰিলেশ্যনশ্বিপত আহিব নালাগে বা ধৰক উপযুক্ত ধৰণে এনেকুৱা ধৰণে মানে প্ৰিকশ্যন ইউজ কৰিব লাগে বাট সেনেকুৱা নহয় যে মানুহটোৰ লগত আমি থাকিব নোৱাৰিম আই মিন লাইক অ'কে ইটছ ফুড ইজ অ'কে এইটোতো এতিয়া লাইফ টাইম হয় না তো তাক সদায় মানে ইনটোহে মটিভেট কৰিম যিমান ট্ৰিটমেণ্টটো চলি ট্ৰিটমেণ্ট কৰাৰ কাৰণেতো অফক'ৰ্চ এইটোতো ছাপৰ্ট কৰিমে আৰু তাক এৱেৰ কৰি থাকিম যে কি কৰিব লাগে কি নকৰিব লাগে Yeah, they can surely have a family. Yeah, there is a possibility. Aramot. Aramot. Aramot pare. Kintu tar kane kichu man thara precautions ase ekhine je doctor pa consult korile bole ekhine temon nije jodi thik thak rakhe. Then tate ego problem nai. Yeah, of course. They can. Like
why shouldn't they? Like, वो उनके ऊपर depend करता है, उनका life है ना, so they can decide about their life. মই জনা মতেতো এইচ আই ভিৰ গভৰ্ণমেণ্টে বহুখিনি স্কিম প্ৰভাইড কৰিছে, মই যিমানখিনি পঢ়িছোঁ যে ষ্টেট আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টে বহুখিনি স্কিম প্ৰভাইড কৰিছে আৰু বহুখিনি মই ভাবোঁ বহুত মিনিমাম খৰচত হৈ যাব আৰু গভৰ্ণমেণ্টে বহুখিনি ইয়াৰ চিষ্টেম দিছে দিয়ে হয় হয় এইচ আই ভি ট্ৰিটমেণ্টো ফ্ৰী দিয়ে আৰু তেনেকুৱা এইডছ কণ্ট্ৰল ছচাইটি কিছুমানো গভৰ্ণমেণ্টে ইষ্টাব্লিছ কৰিছে থকাটোতো অভিয়াছলি আছে বাট আই ডোণ্ট ন' দি আই কেন মই ভাবোঁ যে আজিৰ ইউথ বহুখিনি টেকনলজি হোৱাৰ কাৰণে বহুখিনি এৱাৰনেছ হৈছে কিন্তু যিমানখিনি এৱাৰনেছৰ দৰকাৰ সিমানখিনি এৱাৰনেছ এতিয়ালৈ অহা নাই গতিকে উপযুক্ত এৱাৰনেছৰ দৰকাৰ আৰু মই ভাবোঁ যে বিভিন্ন ধৰণৰ ছেমিনাৰ ৱেবিনাৰ বা সেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ইনিচিয়েটিভ লৈ আমি আৰু এৱাৰ কৰিব লাগিব